সমন্বয় শিল্পী সাহিত্য পৰিষদ অসমৰ উদ্যোগত আৰু পদ্মা লাইব্ৰেৰীৰ সহযোগত গুৱাহাটী প্ৰেছ ক্লাবত গ্ৰন্থ উন্মোচন, বঁটা প্ৰদান আৰু সম্বৰ্ধনা সভাৰ অনুষ্ঠান আয়োজন কৰা হয়। সাহিত্যিক সাংবাদিক দিলীপ বৰ্মনৰ জ্ঞান সম্ভাৰ নামৰ জীৱনী গ্ৰন্থখন আজি উন্মোচন কৰা হয়। গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট সাংবাদিক নৰেশ কলিতাই। সভাত উপস্থিত থাকে অসম সাহিত্য সভাৰ প্ৰাক্তন উপসভাপতি মৃণালিনী দেৱী প্ৰমুখ্যে কেইবাগৰাকীও গণ্যমান্য ব্যক্তি। অনুষ্ঠানত সমন্বয় শিল্পী সাহিত্য পৰিষদ অসমৰ পৰা ডক্টৰ যতীন্দ্ৰনাথ ডেকাক জীৱনজোৰা সাধনা বঁটা, নৰেশ কলিতাক সংবাদ ৰত্ন বঁটা, বিষ্ণুজ্যোতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ পূৰ্ণৰাম কলিতাক জীৱনজোৰা শিক্ষা সাধনা বঁটা, কাতিৰাম বড়োক সমাজ সেৱা বঁটা, ডক্টৰ মহিধৰ পাঠকক শিক্ষাৰত্ন বঁটা, এনেদৰে অনুষ্ঠানত কেইবাগৰাকী গণ্যমান্য ব্যক্তিক বিভিন্ন বঁটা প্ৰদান কৰা হয়। শিল্পী সাহিত্য পৰিষদ অসমৰ উদ্যোগত আৰু পদ্মা লাইব্ৰেৰীৰ সহযোগত আজি আমাৰ দ্বাৰা প্ৰণয়ন হোৱা জ্ঞান সম্ভাৰ নামৰ গ্ৰন্থখন উন্মোচন হয়। আৰু এই গ্ৰন্থখন উন্মোচন কৰে নিয়মবাৰ্তাৰ সম্পাদক সন্মানীয় নৰেশ কলিতা। আৰু আজিৰ এই গ্ৰন্থ উন্মোচনী সভাখন উদ্বোধন কৰে অসম সাহিত্যকৰ প্ৰাক্তন উপসভাপতি শ্ৰদ্ধাৰ মাননীয়া মৃণালী দেৱী বাইদেউ। আমাৰ এই গ্ৰন্থখন ইতিমধ্যে কেইবাগৰাকীও বৰেণ্য ব্যক্তিৰ জীৱনী সন্নিৱিষ্ট হৈছে, তাৰ নাম হৈছে জ্ঞান সম্ভাৰ। আমি এই বৰেণ্য ব্যক্তিসকলৰ যিখিনি কৃতি, এই কৃতিখিনি তাত সন্নিৱিষ্ট কৰা হৈছে, আৰু সেই হেতুকৈ গ্ৰন্থখনৰ নামো আমি জ্ঞান সম্ভাৰে, কাৰণ তেওঁলোকৰ জ্ঞানৰ যিটো গভীৰতা, এই গভীৰতাৰ কথাখিনি আমি তাতে লিখিবদ্ধ কৰা হৈছে। এই অনুষ্ঠানৰ মাধ্যমেদি আজি আমি 27গৰাকী ব্যক্তিক সমাজত বিভিন্ন ক্ষেত্ৰত শিক্ষা, সাহিত্য, সংস্কৃতি, সাংবাদিকতা আদিকে ধৰি তেনেকুৱা কেইবাগৰাকীও পুৰুষ ব্যক্তিক আমি বঁটা প্ৰদান কৰিছোঁ। আজি আমাৰ এই মঞ্চৰ তৰফৰ পৰা জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰোঁ ডক্টৰ যতীন্দ্ৰনাথ ডেকাদেৱ। সমাজ ৰত্ন বঁটা প্ৰদান কৰা হয় নিয়মীয়তাৰ সাংবাদিক মাননীয় নৰেশ কলিতা ডাঙৰীয়া। কাব্য প্ৰভাকৰ বঁটা প্ৰদান কৰা হয় বিশিষ্ট সাহিত্যিক অশ্বিনী কুমাৰ শৰ্মাদেৱৰ। আমাৰ এই সমন্বয় শিল্পী সাহিত্য পৰিষদ অসমৰ কাৰ্যকৰী সভাপতি, আজি আমাৰ সভাপতি বিশেষ কাৰণে আহিব নোৱাৰা কাৰণে এখেতে আজি বাসনত ভক্ত কৰে, গতিকে সুন্দৰভাৱে পৰিচালনা কৰিছে এখেতে। এখেতৰ নাম হ'ল চাইফুদ্দিন আহমেদ। এখেতৰ সকলোৱে অংশগ্ৰহণ হৈছে। আৰু আমি এই সমন্বয় শিল্পী সাহিত্য পৰিষদৰ 2019 চনৰ পৰা আমি অনুষ্ঠান মানে ৰূপায়ণ কৰি আহিছোঁ। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।